বন্ধু বান্ধবীসকল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো অসম বাৰ্তা চেনেলৰ অন্য এটা ভিডিঅ'লৈ। বন্ধু বান্ধবীসকল আজিৰ ভিডিঅ'টোত আমি কথা পাতিম বৰ্তমান সময়ত ৰং চেনেলত সম্প্ৰচাৰিত হৈ থকা মোৰ মিনতি তৰা হয় যদি নামৰ এখন জনপ্ৰিয় ধাৰাবাহিক। ধাৰাবাহিকখনত প্ৰীতি চৰিত্ৰত অভিনয় কৰা অভিনেত্ৰীগৰাকীৰ নাম কি, ঘৰ ক'ত, সকলোবোৰ। তো বন্ধু বান্ধৱীসকল অলপ উপলম নকৰি আহক আৰম্ভ কৰোঁ আমি আমাৰ আজিৰ ভিডিঅ'। মোৰ মিনতি তৰা হয় যদি তোমার আকাশ শুভ। বর্তমান সময়ত রং চ্যানেলত সম্প্রচারিত হয়ে থাকা মোৰ মিনতি তৰা হয় যদি নামৰ জনপ্রিয় অসমীয়া ধারাবাহিকখনত প্রীতি চরিত্রত অভিনয় করা অভিনেত্রীগৰাকীৰ আসল নাম হৈছে প্রিয়ংকা বৰা। 8 ফেব্রুয়ারি 1994 চনত গৌরীপুর অসমত প্রিয়ংকা বৰাৰ জন্ম হৈছিল। তাইৰ হোম টাউন হৈছে গুৱাহাটী। প্রিয়ংকা বৰাই স্কুলীয়া জীবন আরম্ভ কৰিছিল কেন্দ্রীয় বিদ্যালয় পানবাড়ী, আর তার পাছতে গুৱাহাটী সাউথ পয়েন্ট, আর তার পাছতে দিল্লী বিশ্ববিদ্যালয়ের পৰা তাই ডিগ্রি লয়। রং চ্যানেলত সম্প্রচারিত হৈ থকা মোৰ মিনতি তৰা হয় যদি নামৰ ধাৰাবাহিকখনত অভিনয় কৰাৰ আগতেও প্রিয়ংকায় দৰিয়লি দৰে জনপ্রিয় অসমীয়া ধাৰাবাহিকত অভিনয় কৰিছে। তাৰ উপৰিও তাই 16 ডে, ৰাগিনী, MMS ৰিটাৰ্ণৰ দৰে বহুকেইখন জনপ্রিয় বলিউডৰ ছবিতো অভিনয় কৰা আমি দেখিছোঁ। অভিনয়ৰ লগতে তাইক মডেলিং আৰু ডান্সিং কৰা দেখা যায়। তো বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো ইমানে। যদিহে ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰিব আৰু আপোনালোকৰ মতামতবোৰ এই ভিডিঅ'টোৰ কমেণ্ট বক্সত জনাবলৈ কিন্তু একেবাৰে নাপাহৰিব। আৰু লগতে আপোনালোকৰ পৰিয়াল তথা বন্ধুবৰ্গৰ মাজত অলপমান ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু যদি কোনোবা আজি আমাৰ চেনেলত নতুনকৈ আহিছে, আমাৰ ভিডিঅ' প্ৰথমবাৰৰ বাবে চাইছে, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ছাবস্ক্ৰাইবৰ কাষত থকা ঘণ্টাটো বজাবলৈ কিন্তু একেবাৰে নাপাহৰিব। এই ঘণ্টাটো বজালে আমাৰ আগন্তুক ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পোনপ্ৰথমেই পাব। তো বন্ধু বান্ধৱীসকল আকৌ এটা নতুন ভিডিঅ' সৈতে আপোনালোকক আকৌ এবাৰ লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানেই।